ছয় সাত বছৰীয়া ছোৱালী যদি আপুনি বিয়া হোৱা প্ৰমাণ দিব পাৰে, তেওঁ ৰাজনীতি ত্যাগ কৰিব, নহ'লে তেওঁ এটা কথাৰ বদৰুদ্দিন আজমলে প্ৰমাণ দিবৰ কাৰণে, প্ৰমাণৰতো কোনো অভাৱ নাই। গতিকে তেওঁ যেতিয়া চৰত বা আন জেগাত মিটিং কৰিব যায়, তেওঁ দুই চাৰিটা ঘৰত সুধিলেই হ'ল, আমাৰ হাততো 5,500 কেছ আছে, এটা দুটা প্ৰমাণটো নাই। 7 বছৰটো 9 বছৰ ধৰি লওক, 9, 10, 11, 12, 13, 14, 18 বছৰৰ তলৰ ছোৱালীৰ বিয়া হ'লেই ক্ৰাইম, আৰু অসমত তেনেকুৱা গোচৰে আছে 10,000-ৰ ওচৰত। গতিকে মই কিমান নাম দিম তেওঁ? বুকলেট এখন প্ৰিণ্ট কৰিব যাৰা পানী খাম বুলি আপোনাক কৈছিলে, আৰু মানে UDF-এ পৰস্পৰ বিৰোধী কথা কৈ থাকে। আজি আপোনাৰ আজমলে কৈছে যে ৰকিব হুছেইনক হেলিকপ্টাৰ দি হ'লে ইলেকশ্যনত সহায় কৰিব কৰিব, মইনো কি কৰিম? আৰু 6-7 বছৰীয়া ছোৱালী যদি আপুনি বিয়া হোৱা প্ৰমাণ দিব পাৰে, তেওঁ ৰাজনীতি ত্যাগ কৰিব, নহ'লে তেওঁ এটা কথাৰ বদৰুদ্দিন আজমলে প্ৰমাণ দিবৰ কাৰণে, প্ৰমাণৰতো কোনো অভাৱ নাই। গতিকে তেওঁ যেতিয়া চৰত বা আন জেগাত মিটিং কৰিব যায়, তেওঁ দুই চাৰিটা ঘৰত সুধিলেই হ'ল, আমাৰ হাততো 5,500 কেছ আছে, এটা দুটা প্ৰমাণটো নাই। 7 বছৰটো 9 বছৰ ধৰি লওক, 9, 10, 11, 12, 13, 14, 18 বছৰৰ তলৰ ছোৱালীৰ বিয়া হ'লেই ক্ৰাইম, আৰু অসমত তেনেকুৱা গোচৰে আছে 10,000-ৰ ওচৰত। গতিকে মই কিমান নাম দিম তেওঁ? বুকলেট এখন প্ৰিণ্ট কৰিব যাৰা পানী খাম বুলি আপোনাক কৈছিলে, আৰু মানে UDF-এ পৰস্পৰ বিৰোধী কথা কৈ থাকে। আজি আপোনাৰ আজমলে কৈছে যে ৰকিব হুছেইনক হেলিকপ্টাৰ দি হ'লে ইলেকশ্যনত সহায় কৰিব কৰিব, মইনো কি কৰিম? আৰু 6-7 বছৰীয়া ছোৱালী যদি আপুনি বিয়া হোৱা প্ৰমাণ দিব পাৰে, তেওঁ ৰাজনীতি ত্যাগ কৰিব, নহ'লে তেওঁ এটা কথাৰ বদৰুদ্দিন আজমলে প্ৰমাণ দিবৰ কাৰণে, প্ৰমাণৰতো কোনো অভাৱ নাই। গতিকে তেওঁ যেতিয়া চৰত বা আন জেগাত মিটিং কৰিব যায়, তেওঁ দুই চাৰিটা ঘৰত সুধিলেই হ'ল, আমাৰ হাততো 5,500 কেছ আছে, এটা দুটা প্ৰমাণটো নাই। 7 বছৰটো 9 বছৰ ধৰি লওক, 9, 10, 11, 12, 13, 14, 18 বছৰৰ তলৰ ছোৱালীৰ বিয়া হ'লেই ক্ৰাইম, আৰু অসমত তেনেকুৱা গোচৰে আছে 10,000-ৰ ওচৰত। গতিকে মই কিমান নাম দিম তেওঁ? বুকলেট এখন প্ৰিণ্ট কৰিব যাৰা পানী খাম বুলি আপোনাক কৈছিলে, আৰু মানে UDF-এ পৰস্পৰ বিৰোধী কথা কৈ থাকে। আজি আপোনাৰ আজমলে কৈছে যে ৰকিব হুছেইনক হেলিকপ্টাৰ দি হ'লে ইলেকশ্যনত সহায় কৰিব কৰিব, মইনো কি কৰিম? আৰু 6-7 বছৰীয়া ছোৱালী যদি আপুনি বিয়া হোৱা প্ৰমাণ দিব পাৰে, তেওঁ ৰাজনীতি ত্যাগ কৰিব, নহ'লে তেওঁ এটা কথাৰ বদৰুদ্দিন আজমলে প্ৰমাণ দিবৰ কাৰণে, প্ৰমাণৰতো কোনো অভাৱ নাই। গতিকে তেওঁ যেতিয়া চৰত বা আন জেগাত মিটিং কৰিব যায়, তেওঁ দুই চাৰিটা ঘৰত সুধিলেই হ'ল, আমাৰ হাততো 5,500 কেছ আছে, এটা দুটা প্ৰমাণটো নাই। 7 বছৰটো 9 বছৰ ধৰি লওক, 9, 10, 11, 12, 13, 14, 18 বছৰৰ তলৰ ছোৱালীৰ বিয়া হ'লেই ক্ৰাইম, আৰু অসমত তেনেকুৱা গোচৰে আছে 10,000-ৰ ওচৰত। গতিকে মই কিমান নাম দিম তেওঁ? বুকলেট এখন প্ৰিণ্ট কৰিব যাৰা পানী খাম বুলি আপোনাক কৈছিলে, আৰু মানে UDF-এ পৰস্পৰ বিৰোধী কথা কৈ থাকে। আজি আপোনাৰ আজমলে কৈছে যে ৰকিব হুছেইনক হেলিকপ্টাৰ দি হ'লে ইলেকশ্যনত সহায় কৰিব কৰিব, মইনো কি কৰিম? আৰু